আজি এই ভিতৰত আলোচনা কৰিম প্ৰাইম নাম্বাৰ বা মৌলিক সংখ্যাৰ বিষয়ে গতিকে প্ৰাইম নাম্বাৰনো কি তাক বুজাৰ আগতে আমি এটা উদাহৰণ চৰাওঁ আহা যদি আমি তিনি সংখ্যাটোক সৰণ কৰিবলৈ যাওঁ বা ভাগ কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি কেহেৰে কেহেৰে ভাগ কৰিম তোমালোকে ইয়াত চোৱা যে আমি হয় একেৰে ভাগ যাব মানে এক তিনি গুণ তিনি নহয় তিনিৰে ভাগ মানে সংখ্যাটো নিজৰ দ্বাৰা তিনি গুণ তিনি আৰু কিহৰ বাবে ভাগ কৰিব পাৰিমনে বাৰু নিশ্চয় নোৱাৰো তাৰমানে আমি কি দেখিছো যে তিনি সংখ্যা দ্বাৰাহে ভাগ কৰিব পাৰি আৰু বেলেগ নোৱাৰি গতিকে দেখা গল যে তিনিটো কেৱল এক আৰু তিনিৰ দ্বাৰাহে বিভাজ্য হৈছে বা ভাগ কৰিব পৰা গৈছে গতিকে আমাৰ সংখ্যা প্ৰণালীত এই তিনিদৰে এনেকুৱা অসংখ্য সংখ্যা আছে যাক কেৱল মাত্ৰ এক আৰু সেই নিজ সংখ্যাটো নিজৰ দ্বাৰাহে ভাগ কৰিব পাৰি তাৰমানে এক আৰু সংখ্যাটো নিজৰ দ্বাৰাই ভাগ কৰিব পাৰি গতিকে আমি এই যিটো আমি ঘটনা দেখিলো তাৰ পৰা আমি এটা সিদ্ধান্তত উপনীত হব পাৰো যে যিবিলাক সংখ্যাক কেৱল এক আৰু সংখ্যাটোৰ নিজৰ দ্বাৰাহে ভাগ কৰিব পাৰি বা হৰণ কৰিব পাৰি তাকে কি বুলি কোৱা হৈছে প্ৰাইম নাম্বাৰ বা মৌলিক সংখ্যা বুলি কোৱা হৈছে কথাটো বুজি পালানে বা তাক আমি এই ধৰণে কব পাৰো যে যিবিলাক সংখ্যাৰ উৎপাদক কেৱল এক আৰু সংখ্যাটো নিজেহে তাকহে মৌলিক সংখ্যা বা প্ৰায় সংখ্যা বুলি কোৱা হয় এতিয়া যদি আমি প্ৰাইম নাম্বাৰৰ লাইনটো চাওঁ তেতিয়াহ'লে ক'ৰ পৰা ষ্টাৰ্ট হ'ব প্ৰাইম নাম্বাৰ বা মৌলিক সংখ্যাৰ নাম্বাৰ লাইনটো সদায় দুইৰ পৰা ষ্টাৰ্ট হব দুই তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ এই ধৰণে গৈ থাকিব বহুতে ভুল কৰে যে ন টো প্ৰাইম নাম্বাৰ নেকি কিন্তু নটো প্ৰাইম নাম্বাৰ নহয় কাৰণ আমি যদি চাওঁ ন টোৰ উৎপাদক হৈছে একমাত্ৰ যুগ্ম মৌলিক সংখ্যা আৰু বাকী যিমান বিলাক আমি মৌলিক সংখ্যা পাম সেইবিলাক সকলোবিলাক অযুগ্ম সেই কথাটো মনত ৰাখিবা গতিকে আমি প্ৰাইম নাম্বাৰ মানে কি বুলি ক'ব পাৰিম যে যিবিলাক সংখ্যাৰ উৎপাদক কেৱল এক আৰু সংখ্যাটো নিজে সেই সংখ্যাবোৰকে মৌলিক সংখ্যা বা প্ৰাণ নাম্বাৰ বুলি কয় বা যিবিলাক সংখ্যা কেৱল এক আৰু সেই সংখ্যাটোৰ দ্বাৰাহে ভাগ কৰিব পাৰি সিহঁতকে মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি কয় কথাটো একেবাৰে চিম্পুল আৰু আটাইতকৈ সৰু প্ৰাইম নাম্বাৰটো বা মৌলিক সংখ্যাটো হৈছে দুই সেই কথাটো মনত ৰাখিবা গতিকে আজি এই ভিডিঅ'টোত অকল মলি সংখ্যাৰ বিষয়ে মই তোমালোকক অকণমান বুজাবলৈ যত্ন কৰিছো আশা কৰিছো তোমালোকে কথাখিনি বুজি পাইছা ধন্যবাদ